আজিৰ এই ভিডিঅ'টোত আপোনালোকে জানিব পাৰিব যে অসমত যেটো এছআৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে এই এছআৰ প্ৰক্ৰিয়াটোত আপোনালোক কোনসকল লোকে ফৰ্ম 8 ফিল কৰিব লাগিব কোনসকলে ফৰ্ম 6 ফিল কৰিব লাগিব কোনসকল লোকে ফৰ্ম 7 ফিল কৰিব লাগিব মই যোৱাটো ভিডিঅ'ত আপোনালোকক সম্পূৰ্ণ ডিটেইলছত কৈ দিছিলো যে আপোনালোকৰ এই যেটো সম্পূৰ্ণ এছআৰ প্ৰক্ৰিয়া হ'বলৈ গৈ আছে এই এছআৰ প্ৰক্ৰিয়াটোত বিএলও আপোনালোকৰ ঘৰলৈ যাব ঘৰলৈ গৈ কি তেওঁলোকে কৰিব কোনখিনি প্ৰক্ৰিয়া তেওঁলোকে আপোনাৰ লগত কৰিব সকলোখিনি কথা আমি এই ভিডিঅ'টোত ডিটেইলছত আলোচনা কৰিছিলো গতিকে আজি এই ভিডিঅ'টোত মই আপোনালোকক ইলেকশ্যন কমিছনৰ পৰা যেটো অফিচিয়েল নটিফিকেশন আহিছে যে খসৰা ভোটাৰ তালিকা কেতিয়া প্ৰকাশ পাব দাবী আপত্তি দাখিলৰ সময়সীমা কেতিয়া লগতে আপোনালোকৰ পপত্ৰ 6 পপত্ৰ 7 আৰু পপত্ৰ 8 এইখিনি আপোনালোকে কেনেকৈ ফিল কৰিব লাগিব কাৰবাৰ যদি কিবা খেলিমেলি হয় সেইখিনি তেওঁলোকে কমপ্লেইন কেনেকৈ কৰিব লাগিব সকলোখিনি কথা আমি এই ভিডিঅ'টোত ডিটেইলছত আলোচনা কৰিম গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চালে আটাইসমূহ ডিটেইলছ আপোনালোকে এই ভিডিঅ'টোৰ পৰা সম্পূৰ্ণ তথ্য সহকাৰে লাভ কৰিব পাৰিব ভিডিঅ'টো সম্পূৰ্ণৰূপে প্ৰথমৰ পৰা শেষলৈকে চাব এতিয়ালৈকে আপুনি ভিডিঅ'টো যদি লাইক এটা কৰা নাই ফটাফট ভিডিঅ'টোত লাইক এটাও কৰি দিয়ক চেনেললৈ যদি প্ৰথম আহিছিলে সাবস্ক্ৰাইব কৰি লওক এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিঅ' ৰেগুলাৰ চাবৰ কাৰণে আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰো এতিয়া মই আপোনালোকক এই ভিডিঅ'টোত যিসমূহ ফৰ্ম দেখুৱাম সেই ফৰ্মসমূহ আপোনালোকে ceoassam.nic.index.html যেটো ৱেবছাইট আছে বা পৰ্টেল আছে তাত গৈ মেলি আপোনালোকে এই ডাউনলোড অপচনটোতে আপুনি আটাইখিনি ফৰ্ম পাই যাব ফৰ্মসমূহ আসামিছতো এভেইলেবল আছে কিন্তু হেসমূহ আপুনি ডাউনলোড কৰি ফিল কৰা এতিয়া কোনো প্ৰয়োজন নাই মই ভিডিঅ'টো আগলৈ আপোনাৰ সম্পূৰ্ণ ডিটেইলছত কৈ দিম এতিয়া চাওক আপোনালোকক মই দেখুৱাই দিওঁ প্ৰথমে যিখন অফিচিয়েল নটিফিকেশন আহিছে বিশেষ সংশোধনী 2026 অসম ৰাজ্যৰ ভোটাৰ তালিকাৰ বিশেষ সংশোধনী গুৰুত্বপূৰ্ণ তাৰিখ হৈছে আপোনাৰ 22 নৱেম্বৰ 2025 শনিবাৰৰ পৰা 20 ডিসেম্বৰ 2025 শনিবাৰলৈকে এই প্ৰক্ৰিয়াটো হ'ব বিএলওৰ জৰিয়তে ঘৰে ঘৰে সত্য নিৰূপণৰ কাৰণে এই প্ৰক্ৰিয়াটো তেওঁলোকে কৰিব এটি 22 নৱেম্বৰৰ পৰা এই প্ৰক্ৰিয়াটো আৰম্ভ হৈ গৈছে খসৰা ভোটাৰ তালিকা প্ৰকাশ পাব আপোনাৰ 27 ডিসেম্বৰ 2025 অৰ্থাৎ শনিবাৰে দাবী আৰু আপত্তি দাখিলৰ সময়সীমা হৈছে 27 ডিসেম্বৰ 2025 শনিবাৰৰ পৰা 22 জানুৱাৰী 2026 বৃহস্পতিবাৰলৈকে বিশেষ প্ৰচাৰ দিন হৈছে 3 জানুৱাৰী 4 জানুৱাৰী 10 জানুৱাৰী আৰু 11 জানুৱাৰী ভোটাৰ তালিকাৰ চূড়ান্ত প্ৰকাশ পাব 10 ফেব্ৰুৱাৰী মঙলবাৰে অৰ্থাৎ যিখন সম্পূৰ্ণ ফাইনেল যিখন লিষ্ট প্ৰকাশ পাব ভোটাৰ তালিকা চূড়ান্ত যিখন তালিকা হ'ব সেই তালিকাখন আপোনালোকে 10 ফেব্ৰুৱাৰী মঙলবাৰে লাভ কৰিব দাবী আৰু আপত্তি নিষ্পত্তি দাবী আৰু আপত্তিৰ সময়ছোৱাত নাগৰিকসকলে তলত দিয়া পপত্ৰ ব্যৱহাৰ কৰিব পাৰিব প্ৰথমখন হৈছে পপত্ৰ 6 এগৰাকী নতুন ভোটাৰ হিচাপে ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্ত কৰাৰ বাবে দাবীৰ বাবে আবেদনকাৰীয়ে চেষ্টাই এই পপত্ৰ নিজৰ আধাৰ প্ৰদান কৰি নম্বৰ প্ৰদান কৰি তেওঁলোকে এই ফৰ্মখন ফিল কৰিব পাৰিব যিখন হৈছে আপোনাৰ ফৰ্ম 6 এই ফৰ্ম 6 খনৰ জৰিয়তে কি হ'ব যিসকল ধৰি লওক ছাত্ৰ বা ছাত্ৰী বুলিয়ে কৈছো মই বা যুৱক বা যুৱতী এতিয়া বয়স তেওঁলোকৰ জানুৱাৰী মাহ সোমোৱাৰ লগে লগে তেওঁলোকৰ 18 বছৰ বয়সত তেওঁলোকে ভৰি দিব 1 জানুৱাৰী 2026 অনুসৰি তেওঁলোকৰ বয়স 18 বছৰ হৈ যাব তেনেকুৱা ক্ষেত্ৰত তেওঁলোকে এই যিখন পপত্ৰ আছে এখন ফিল কৰিব পাৰিব যিখনৰ জৰিয়তে তেওঁলোকৰ নাম ভোটাৰ তালিকাত অন্তৰ্ভুক্ত হ'ব আৰু তেওঁলোকে এটা ভোটাৰ কাৰ্ড লাভ কৰিব এই পপত্ৰখন ফিল কৰোঁতে আপোনালোকে কি ফিল কৰিব লাগিব সম্পূৰ্ণ ডিটেইলছত দি থোৱা আছে আপোনালোকক এখন পাছপোৰ্ট সাইজ ফটোৰ প্ৰয়োজন হ'ব 4.5 × 3.5 সেন্টিমিটাৰ ফটোখন প্ৰয়োজন হ'ব আৰু এই ফটোখন আপোনালোকে ক্লিয়াৰ দিব লাগিব তাত কোনো ধৰণৰ সাইন কৰা হ'ব নালাগিব আৰু ফটোখনৰ বেকগ্ৰাউণ্ডটো হোৱাইট হ'ব লাগিব সেইকাৰণে আপোনালোকে এখন ফটো উলিয়াই ৰাখিব যদি আপোনালোকৰ নাম অন্তৰ্ভুক্ত আপুনি এতিয়ালৈকে কৰা নাই কিন্তু কৰিম বুলি ভাবি আছে তেনেকুৱা ক্ষেত্ৰত এতিয়া আপুনি ফটো এখন উলিয়াই ৰাখি থক এইটো সাইজত দুখন এখন ফটো উলিয়াই ৰাখি থক কাৰণ এই পপত্ৰখন তেওঁলোকে এনেকুৱা কৰিব পাৰে যে যেহেতু মই যোৱাটো ভিডিঅ'ত কৈছিলো প্ৰক্ৰিয়াটো তেওঁলোকে অনলাইনতে কৰিব কিন্তু তেওঁলোকে এই ফৰ্মখন আপোনালোকক ডাইৰেক্টলি হাততো দিব পাৰে আৰু ক'ব পাৰে যে এই পপত্ৰখন আপোনালোকে ফিল কৰি আমাক দি দিয়ক তেনেকুৱা ক্ষেত্ৰত আপোনালোকে ফটোখন ইয়াত লগাব লাগিব সেইকাৰণে আপুনি ফটো এখন উলিয়াই ৰাখিব আৰু এই সম্পূৰ্ণ পপত্ৰখন আপোনালোকে পঢ়ি চালে গম পাব কেনেকৈ ফিল কৰিব লাগিব কি দিব লাগিব সকলোবিলাক আপোনালোকে ইয়াত লাভ কৰিব কিবা যদি আপুনি নাজানে তেওঁলোককো সুধি ল'ব পাৰে বা ঘৰৰ আপোনালোকে জনা শুনা ব্যক্তিক সুধি মেলিহে এই বস্তুখিনি ফিল কৰিব এইখন হৈছে ফৰ্ম 6 যিখনৰ জৰিয়তে নতুন ভোটাৰৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব তাৰপিছত হৈছে পপত্ৰ 7 বৰ্তমানৰ ভোটাৰ তালিকাত প্ৰস্তাৱিত নাম অন্তৰ্ভুক্ত কৰাৰ আপত্তি বা কোনো নাম কৰ্তন কৰাৰ বাবে আবেদন কৰিব পাৰিব এই যিখন হৈছে পপত্ৰ 7 এই পপত্ৰ 7 খনৰ জৰিয়তে ধৰি লওক কাৰোবাৰ যদি আপোনালোকৰ ঘৰৰ মৃত্যু হৈছে 5 বছৰ সময়ছোৱাত যদি ধৰি লওক যোৱা বছৰ ভোট দিছিলে এই বছৰৰ মৃত্যু হ'ল এতিয়া তেওঁ নাম কাটিবৰ কাৰণে এই যিখন আপোনালোকৰ ফৰ্ম আছে এই ফৰ্মখন আপোনালোকক ফিল কৰিব দিব অৰ্থাৎ এই সম্পূৰ্ণ প্ৰক্ৰিয়াটো এনেকুৱা যে কাৰোবাৰ ধৰি লওক নাম খেলিমেলি হৈ আছে বোলে ধৰি লওক আপোনালোকৰ ফটো খেলিমেলি হৈ আছে ভোটাৰ কাৰ্ডখনত আপোনালোকৰ নাম বোলে খেলিমেলি হৈ আছে বোলে ক ঠাইত খ হৈ আছে এ ঠাইত বি হৈ আছে এই ধৰণৰ যিবিলাক সমস্যা আমি দেখিবলৈ পাওঁ ভোটাৰ তালিকাত ফটো খেলিমেলি হৈ থকা ফটো বেকাবেকি হৈ থকা এইবিলাক বস্তু তেওঁলোকে শুদ্ধৰণি কৰিব কাৰোবাৰ নাম অন্তৰ্ভুক্ত হৈ আছে যাৰ মৃত্যু হ'ল অলৰেডি তেওঁলোকৰ নাম কৰ্তন কৰা হ'ব মানে সম্পূৰ্ণ এখন নিকা ভোটাৰ তালিকা প্ৰকাশ কৰিবৰ কাৰণে তেওঁলোকে প্ৰক্ৰিয়াটো হাতত লৈছে গতিকে আপোনালোকে এই যিখন পপত্ৰ 7 এইখনৰ জৰিয়তে যাৰ ধৰি লওক মৃত্যু হৈছে বৰ্তমানৰ ভোটাৰ তালিকাত প্ৰস্তাৱিত অন্তৰ্ভুক্তি আৰু বাতিলেৰে আপত্তি ভোটাৰ প্ৰপত্ৰৰ কাৰণে এই যিখন ফৰ্ম 7 এইখন আপোনালোকে ফিল কৰিব লাগিব তাৰ যিখন শেষৰ ফৰ্ম হৈছে পপত্ৰ 8 বাসস্থানৰ স্থানান্তৰ সমষ্টিৰ ভিতৰত বা বাহিৰত
সংশোধন বা অন্তৰ্ভুক্তিৰ উন্নীতকৰণ ভোটাৰ পৰিচয় পত্ৰৰ সলনি কৰা আৰু দিব্যাংগৰ অৱস্থা চিহ্নিত কৰাৰ বাবে আবেদনকাৰীয়ে স্বেচ্ছাই এই প্ৰপত্ৰত নিজৰ আধাৰ নম্বৰ প্ৰদান কৰিব পাৰিব অৰ্থাৎ ধৰি লওক এই যিখন ফৰ্ম 8 আছে যিখন ফৰ্ম 8 আপোনালোকে তেতিয়া ফিল কৰিব লাগিব যদি আপোনালোকে বাসস্থান বদলি কৰিব বিচাৰিছে বোলে আগত বেলেগ এখন ডিষ্ট্ৰিক্টত আছিলে এতিয়া আপুনি বেলেগ এখন ডিষ্ট্ৰিক্টত আপোনালোকে সম্পূৰ্ণ নিগাজিকে থাকিবৰ কাৰণে আপুনি তাত আহি গ'ল তেনেকুৱা ক্ষেত্ৰত আপোনালোকে চেঞ্জ কৰিব পাৰিব আপোনাৰ এড্ৰেছ বৰ্তমানৰ ভোটাৰ তালিকাৰ তথ্য শুদ্ধৰণিৰ বাবে এইখন প্ৰপত্ৰ আপুনি ফিল কৰিব পাৰিব আপোনাৰ নাম খেলিমেলি হৈ আছে ফটো খেলিমেলি হৈ আছে কিবা কিবি আপোনালোকৰ ধৰি লওক খেলিমেলি হৈ আছে তেনেকুৱা ক্ষেত্ৰত এই ফৰ্মখন আপোনালোকে ফিল কৰিব লাগিব কোনোবাই ধৰি লওক দিব্যাংগ চিহ্নিত কৰিব বিচাৰে বোলে আগত তেওঁলোক দিব্যাংগ নাছিলে এতিয়া তেওঁলোক দিব্যাংগ হ'ল কিবা কাৰণত তেনেকুৱা ক্ষেত্ৰত এই প্ৰপত্ৰখন ফিল কৰিব লাগিব গতিকে আপোনালোকে কিবা কিবি শুদ্ধ কৰিবৰ কাৰণে এই যিখন ফৰ্ম 8 এইখন আপোনালোকে ফিল কৰিব লাগিব ইয়াত এখন ফটোৰ প্ৰয়োজন হ'ব 4.5 cm × 3.5 cm এই যিখন ফটো আছে এইখন আপোনালোকে এখন কোৱালিটি ফটো দিব লগতে বেকগ্ৰাউণ্ডটো হোৱাইট দিব সম্পূৰ্ণ প্ৰপত্ৰখন এনেকৈ আপোনালোকে ফিল কৰিব লাগিব মই আপোনালোকক ভিডিঅ'টো ষ্টাৰ্টিঙতে ক'লোঁ তেওঁলোকে এই অফলাইন ফৰ্মখন বা এই যিখন ফৰ্ম আছে এইখন তেওঁলোকে আপোনাৰ হাতত দিব পাৰে আৰু আপোনাক ফিল কৰি দিবলৈ ক'ব পাৰে আৰু তেওঁলোকে অনলাইনতো আপোনালোকৰ সম্পূৰ্ণ প্ৰক্ৰিয়াটো কৰি দিব গতিকে আপোনালোকে এই তিনিখন ফৰ্মে ফিল কৰিব লাগিব আপোনালোকৰ যিকোনো খেলিমেলি হৈ থাকিলে আপুনি নাম অন্তৰ্ভুক্ত কৰিবৰ কাৰণে প্ৰপত্ৰ 6 নাম কাটিবৰ কাৰণে প্ৰপত্ৰ 7 আৰু আপোনালোকৰ সা শুদ্ধৰণি কৰিবৰ কাৰণে ফৰ্ম 8 যিখন আছে সেইখন আপোনালোকে ফিল কৰিব লাগিব এতিয়া তেওঁলোকে ফাইনেল কি দিছে সেইটো কৈ দিওঁ আপিল অনুক্ৰম কেনেকৈ আছে মই সেইটো কৈ দিছোঁ আপোনাক নিৰ্বাচনী পঞ্জীয়ন বিষয়াৰ সিদ্ধান্ত হ'ব যদি আপোনালোকৰ সন্তুষ্ট নহয় সিদ্ধান্তত তেনেকুৱা ক্ষেত্ৰত প্ৰথম আপিল জিলা দণ্ডাধীশৰ ওচৰত কৰিব পাৰিব দ্বিতীয় আপিল মুখ্য নিৰ্বাচনী বিষয়া অৰ্থাৎ CEO ওচৰত কৰিব পাৰিব আৰু মুখ্য নিৰ্বাচনী বিষয়াই যদি সিদ্ধান্ত ল'ব সেইটোৱে চূড়ান্ত সিদ্ধান্ত হ'ব সকলো যোগ্য নাগৰিকৰ ঘৰে ঘৰে পুনৰীক্ষণৰ সময়ত বুথ পৰ্যায়ৰ বিষয়াকে ধৰি সমগ্ৰ নিৰ্বাচনী ব্যৱস্থাৰ লগত সহযোগিতা আগবঢ়াবলৈ আৰু এখন শুদ্ধ তালিকা নিশ্চিত কৰিবলৈ নিৰ্দিষ্ট সময় সীমাৰ ভিতৰত দাবী ওজৰ আপত্তি দাখিল কৰিবলৈ অনুৰোধ জনোৱা হৈছে গতিকে আপোনালোকে যদি কিবা খেলিমেলি পায় তেনেকুৱা ক্ষেত্ৰত আপোনালোকে তাৰ কাৰণে আপুনি আপত্তি দাখিলো কৰিব পাৰিব চিন্তা কৰাৰ প্ৰয়োজন নাই কিন্তু ইয়াত আপোনালোকে চিন্তা কৰাৰ একো প্ৰয়োজনেই নাই আপোনালোকৰ এই যিখন সম্পূৰ্ণ এই যিটো প্ৰক্ৰিয়া তেওঁলোকে হাতত লৈছে ইয়াৰ সম্পূৰ্ণ যিটো মেইন যিটো উদ্দেশ্য এইটোৱে যে যিসকল ধৰি লওক যোগ্য নাগৰিক হয় যোগ্য ভোটাৰ তালিকাত অন্তৰ্ভুক্ত হ'বলগীয়া মানুহ হয় তেওঁলোকৰ নাম যাতে ইয়াৰ পৰা কাট খাই নাযায় সেইটো তেওঁলোকে চেক কৰিব কোনোবা অযোগ্য ব্যক্তি যদি ভোটাৰ তালিকাত অন্তৰ্ভুক্ত হৈ আছে সেইখিনি তেওঁলোকে চেক কৰিব আৰু লগতে যাৰ যাৰ ভোটাৰ তালিকাত খেলিমেলি হৈ আছে নাম হওক এড্ৰেছ হওক ফটো হওক এলফাবেট হওক এইবিলাক খেলিমেলি হৈ আছে সেইসমূহ শুদ্ধ কৰিব যাৰ ঘৰত ধৰি লওক ব্যক্তিৰ মৃত্যু হৈছে এতিয়াও ভোটাৰ তালিকাত তেওঁলোকৰ নাম অন্তৰ্ভুক্তই হৈ আছে তেওঁলোকৰ নামসমূহ ইয়াৰ পৰা আঁতৰোৱা হ'ব গতিকে আপোনালোকৰ ঘৰলৈ যেতিয়া BLO যাব সম্পূৰ্ণ তথ্য সহকাৰে বস্তুটো তেওঁলোকে আপোনালোকক বুজাই দিব কি নথিপত্ৰ তেওঁলোকে আপোনাক বিচাৰিব সেইখিনি দি দিব আধাৰ কাৰ্ড বিচাৰিব পাৰে ভোটাৰ কাৰ্ডটো বিচাৰিব পাৰে মানে আপোনাৰ তালিকাত নাম থাকিবই তাত আপোনালোকৰ ধৰি লওক যিকেইজন ব্যক্তিৰ ঘৰৰ যাৰ যাৰ নাম আছে তেওঁলোক ঘৰত থাকে নে নাথাকে সুধিব এতিয়া তেওঁলোক ঘৰত আছে নে নাই মানে তেওঁলোক এতিয়া ঘৰত থাকে নে নাথাকে বেলেগ ষ্টেটত থাকে নেকি এইখিনি বস্তুৱে জাষ্ট তেওঁলোকে সুধিব মেলিব চেক কৰিব যে এই যিখন তালিকাত নাম আছে মানুহ ঘৰৰ এই ঘৰ মানুহৰ হয় নে নহয় আটাইকেইজন মানুহ ইয়াৰে হয় নে নহয় এইখিনি বস্তু জাষ্ট চাব মানে তেওঁলোক এতিয়া ক'ত আছে কি কথা এই বস্তুখিনি চেক কৰিব আৰু কিবা খেলিমেলি পালে ধৰি লওক কাৰোবাৰ কিবা শুদ্ধৰণি কৰিবলৈ আছে নাম কাটিবলৈ আছে এইখিনি তেওঁলোকে কৰিব আৰু যদি ধৰি লওক কোনোবা অযোগ্য ব্যক্তি পায় কিবা খেলিমেলি পায় তেনেকুৱা ক্ষেত্ৰত সেইখিনিৰ ওপৰত তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব কেনেকৈ কি কৰিব সেইখিনি তেওঁলোকে আপোনাক বুজাই দিব খচৰা ভোটাৰ তালিকাখন প্ৰকাশ পাব 27 ডিচেম্বৰ 2025 আৰু দাবী আৰু আপত্তিৰ সময়সীমা হৈছে আপোনাৰ 27 ডিচেম্বৰৰ পৰা 22 জানুৱাৰীলৈকে আৰু চূড়ান্ত যিখন তালিকা প্ৰকাশ পাব সেইখন হৈছে 10 ফেব্ৰুৱাৰী অৰ্থাৎ মঙলবাৰে চূড়ান্ত তালিকাখন প্ৰকাশ পাব গতিকে আপোনালোকক এইটোৱে আছিল আজি দিবলগীয়া ইনফৰমেশ্যন আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টোত লাইক কৰিব চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিঅ' ৰেগুলাৰ চাবৰ কাৰণে এতিয়া আপোনালোকৰ স্ক্ৰীনত আৰু এটা ভিডিঅ' ওলাই আছে আপোনাৰ হাতত যদি এখন ৰেচন কাৰ্ড আছে তেনেহ'লে এই ভিডিঅ'টো নিশ্চয় এবাৰ চেক আউট কৰিব মই লগ পাম এটা নতুন ভিডিঅ'ত আজিলৈ ধন্যবাদ